নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি আলোচনা কৰিম যে চন্দ্ৰ ৰাশিৰ পৰা শনি দেৱতাৰ কোন কোন ভাৱত শুভ ফলদায়ী হ'ব, কোন কোন ভাৱত অশুভ ফলদায়ী হ'ব যেতিয়া শনিৰ গোচৰ চলি থাকিব। ঠিক আছে, চাওক গোচৰ মানে হ'ল কি যে এটাটো হ'ল জন্ম লগ্ন, তাৰপিছত আমি গোচৰ চাব লাগে। গোচৰ মানে হ'ল কি যে প্ৰত্যেক বছৰত গ্ৰহবিলাকৰ একোটা গতি থাকে, প্ৰত্যেক বছৰে তেওঁলোক মুভ কৰি থাকিব। ঠিক আছে, এনেও গ্ৰহবিলাক যেহেতু মুভ কৰি থাকে তো গ্ৰহবিলাকৰ যিটো ৰিজাল্ট আছে সেইটো তাৰতম্য ঘটে। তো আজি আমি চন্দ্ৰ ৰাশিৰ পৰা ট্ৰেনজিট অফ চেটাৰ্ণ চাম। চেটাৰ্ণ শনি ট্ৰেনজিটত কোন কোন ভাৱত শুভ ফল দিব, কোন কোন ভাৱত অশুভ ফল দিব। ঠিক আছে, আমি এটা ৰাশিৰ কথা কোৱা নাই কোন কোন ৰাশিত শুভ ফল দিব, কোন কোন ৰাশিত অশুভ ফল দিব, সেইটো একদম কোৱা নাই। যে জন্ম ৰাশিৰ পৰা কোন কোন ভাৱত, ৰাশি যিকোনো হ'ব পাৰে, মেষৰ পৰা আপ টু মীন ৰাশিলৈকে যিকোনো হ'ব পাৰে। এখন কুণ্ডলী ৰেফাৰেঞ্চ আমি লৈছো। আমি মেষ ৰাশি ৰেফাৰেঞ্চ লৈছো, যিকোনো হ'ব পাৰে, বৃষ, মিথুন আপ টু মীন ৰাশিলৈকে যিকোনো ৰাশি হ'ব পাৰে। আমি মেষ ৰাশিৰ লৈছো ফাৰ্ষ্ট। মেষ ৰাশিৰ কাৰণে শনি দেৱতাৰ গোচৰ কোন কোন ভাৱত শুভ ফলদায়ী হয়। ঠিক আছে, অস্পেচিয়াছ প্লেনেট কোন কোন ভাৱত হ'ব। শনি যেতিয়া ৰাশিৰ পৰা থাৰ্ড হাউচ, ছিক্সথ হাউচ আৰু 11th হাউচত ভ্ৰমণ কৰিব, শনি দেৱতাই সদায় ভাল পজিটিভ ৰিজাল্ট দিব, ভাল ৰিজাল্ট দিব। ঠিক আছে, পজিটিভ ৰিজাল্ট দিব। কেনেকুৱা পজিটিভ ৰিজাল্ট আহিব? গেইন অফ কমফৰ্ট বাঢ়ি যাব জাতক বা জাতিকাৰ। সোণা গহনাৰ কাৰণে ভাল, ভাল ভাল কাপোৰ পৰিধান বস্ত্ৰ আদিৰ কাৰণে জাতকে ভাল পাব। যদি কিবা ক্লেশ চলি আছে তাত জাতকৰ ভিক্টৰী হ'ব, টকা পইচা আহিব, প্ৰপাৰ্টি ৰিলেটেড ইছ্যু যদি আছে তেওঁৰ সমাপ্ত হ'ব, প্ৰপাৰ্টি গেইন হ'ব আৰু বন্ধু বৰ্গৰ পৰা ছাপোৰ্ট পাব। ইভেন কি তেওঁ চৰকাৰৰ পৰাও ছাপোৰ্ট পোৱা দেখা পোৱা যায় যদি শনি দেৱতা ক'ত ভ্ৰমণ কৰিব, থাৰ্ড হাউচ, ছিক্সথ হাউচ আৰু 11th হাউচত জন্ম ৰাশিৰ পৰা ভ্ৰমণ কৰে। আৰু এই শনি দেৱতাই যেতিয়া ইনঅস্পেচিয়াছ ৰিজাল্ট ক'ত দিব, ফাৰ্ষ্ট হাউচ যেতিয়া জন্ম ৰাশিৰ পৰা জন্ম ৰাশিতে ভ্ৰমণ কৰে, ছেকেণ্ড হাউচ, ফ'ৰ্থ হাউচ, ফিফথ হাউচ, ছেভেন্থ হাউচ, 8th হাউচ, 9th হাউচ, 10th হাউচ আৰু 12th হাউচত যেতিয়া ভ্ৰমণ কৰিব, শনি দেৱতাই নিগেটিভ ইম্পেক্ট পেলায়। ক'ত ক'ত? ফাৰ্ষ্ট, ছেকেণ্ড, ফ'ৰ্থ, ফিফথ, 7, 8, 9, 10 আৰু 12th। ইয়াতে কি কৰিব? নিগেটিভ ইম্পেক্ট পেলায় শনি দেৱতাই, নিগেটিভ হোৱা দেখা পোৱা যায়। চাওক, চন্দ্ৰ এটা ৰাশিত মাত্ৰ 2 দিন আৰু 6 ঘণ্টা থাকে শনি দেৱতা, চন্দ্ৰ দেৱতা এটা ৰাশিত। আৰু শনি দেৱতা এটা ৰাশিত 2.5 বছৰ থাকে। এটা হ'ল বহুত ফাষ্ট মুভিং প্লেনেট চন্দ্ৰ দেৱতা, আৰু এটা শনি আটাইতকৈ শ্ল' মুভিং প্লেনেট। তেওঁলোকৰ মাজত সদায় কি হয়? ক্লেছ থাকে। সেইকাৰণে শনি দেৱতাই চন্দ্ৰ ৰাশিৰ পৰা মেক্সিমাম ভাৱত নিগেটিভ ৰিজাল্ট দিয়ে, পজিটিভ নিদিয়ে। খুব কম ভাৱ আছে য'ত চন্দ্ৰ ৰাশিৰ পৰা শনি দেৱতাই পজিটিভ ৰিজাল্ট দিয়ে। সেই ভাৱকেইটা আমি ক'লো কি যে থাৰ্ড হাউচ, ছিক্সথ হাউচ আৰু 11th হাউচ। বাকী যিমান এটা হাউচ আছে তাত নিগেটিভ এফেক্ট দিয়ে। নিগেটিভ কি হ'ব পাৰে? ডিছপিউটেড ৰিলেটিভ, ফেমিলি মেম্বাৰৰ লগত কাজিয়া পেচাল হোৱা সম্ভাৱনা আছে, মনৰ অমিল হোৱা সম্ভাৱনা থাকে, টকা পইচা, সম্পত্তি, ধন সম্পত্তি, প্ৰপাৰ্টি আদি লছ হোৱা দেখা পোৱা যায়। ঠিক আছে, যেতিয়া জন্ম ৰাশিৰ পৰা শনি দেৱতা ফাৰ্ষ্ট জন্ম ৰাশিতে বা ছেকেণ্ড হাউচ, ফ'ৰ্থ হাউচ, ফিফথ হাউচ, 7, 8, 9, 10 আৰু 12 হাউচৰ ভ্ৰমণ কৰি থাকে। সেইটো কাৰণে শনি দেৱতাক যেতিয়া আমি জাজ কৰিম, ঠিক আছে, ট্ৰেনজিটৰ সময়ত সদায় অলপ গুৰুত্ব সহকাৰে জাজ কৰা দৰকাৰ হয়। কাৰণ কিয়? শনি দেৱতা খুব শ্ল' মুভিং প্লেনেট হয় আৰু চন্দ্ৰ খুব ফাষ্ট মুভিং প্লেনেট হয়। তেওঁলোকৰ মাজত অমিল বেছিকে দেখা পোৱা যায়। এনেকে আমি ট্ৰেনজিটবিলাক যদি চাওঁ, তাৰ ফলাদেশ যেতিয়া কৰিম তেতিয়া শুভ ফল বেছিকে পাওঁ। মনত ৰাখিব যে ট্ৰেনজিট এটা পাৰ্ট হয়। ফাৰ্ষ্টটো জন্মকুণ্ডলীৰ পৰা আমি ইভেন্ট চাম, দশা অন্তৰ্দশা থাকিব। ঠিক আছে, ট্ৰেনজিটত কি হয় যে
বছৰবিলাক কেনেকুৱা যাব, আজিৰ দিনটো কেনেকুৱা যাব, অহাকালি দিন কেনেকুৱা যাব, সেইবোৰ যদি আমি সূক্ষ্মভাৱে চাব লাগে তেনেহ'লে ট্ৰেনজিট আমি চাব লাগিব আৰু ট্ৰেনজিটৰ পৰা আমি একুৰেট ভাল সময়বিলাক উলিয়াব পাৰোঁ। আশা কৰোঁ এই জ্যোতিষৰ এই ভিডিঅ'বিলাকে অলপ হ'লেও আপোনাৰ কাৰণে ইনফৰমেশ্যন আনিব। ইনফৰমেটিভ ভিডিঅ' হয় আৰু এনেকুৱা সৰু সৰু ভিডিঅ' ইনফৰমেটিভ ভিডিঅ' আপোনালোকৰ সন্মুখত লৈ আনি থাকিম জ্যোতিষ শাস্ত্ৰৰ বিষয়ে। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।